নমস্কার বন্ধুসকল, স্বাগতম জনাইছো আপোনালোকক আমাৰ ইউটিউব চেনেল সোণোৱালি অসমলৈ। আজি এটা সুখৰ সুখবৰ দিবলৈ ওলাইছো আপোনালোকক। যোৱা পৰহি দিনাখন মই ব্লগ আপলোড কৰিছিলোঁ নেকি, এটা আমাৰ আমগুৰি জালুকগাঁৱত যি শতবৰ্ষ উপলক্ষে ভাওনা প্ৰতিযোগিতা আয়োজন কৰিছিলে, তাত আমাৰ ৰামপৰাজয় নাটভাগী আমি কৰিছিলোঁ অৰুণোদয় সাংস্কৃতিক গোষ্ঠীৰ ফালৰ পৰা। তাকে আমি শ্ৰেষ্ঠ দলৰ খিতাপ অৰ্জন কৰিবলৈ সক্ষম হ'লোঁ। আমাৰ দলে বহুকেইটা পুৰস্কাৰো পাইছে ব্যক্তিগতভাৱে। তাকে আজি বোলো পুৰস্কাৰটো তালৈ যাওঁ, পুৰস্কাৰটো বিতৰণৰ ঠাইলৈ যাওঁ। আৰু আজি লগতে ভাওনা এভাগো আছে, ৰামপৰাজয়, একেই ৰামপৰাজয় নাট ফুলপানী চিগাৰ হৈ পেলাই অৰুণোদয় সাংস্কৃতিক গোষ্ঠীৰ হৈ পেলাই কৰিম, নাজিৰাত হ'ব। তাকে ভাবিলোঁ আপোনালোকক সকলোটি দেখাই যাওঁ, ব্লগটো একদম ধোঁৱাদাৰ কৰি নিওঁ, একদম ধুনীয়া লাগিব। তাকে চাই যাওক কি কি হয় কি কি নহয় আপোনালোকক দেখুৱাম, সকলোটি দেখুৱাম আৰু কেনেকুৱা লাগে ক'ব ব্লগবোৰ, মজা আছে, এনজয় কৰি থাকিব। বাকী বলক তেনেহ'লে ব্লগটো আৰম্ভ কৰি দিওঁ আৰু বলক তালৈ যাওঁ। য়েছ, মজা, ইয়াৰ ভাওনাস্থলী পাই গ'লো প্ৰাইজ বিতৰণ কৰা। আমাৰ দলৰ সকলোটি বহি আছে ইয়াতে প্ৰাইজ ল'বলৈ। নমস্কাৰ, এয়া সকলোটি পুৰা ভিৰ ভাৰ হৈ আছে, প্ৰাইজ অকণমান অকণমান দেৰি হ'ব বিতৰণ কৰা, সকলোটি ৰৈ আছে দেই ৰাইজ। আজি প্ৰাইজ নিবলৈ আহিলোঁ কিন্তু প্ৰাইজ বিতৰণ অলপ দেৰি হ'ব চাগে, আমাৰ আজি ইয়াত ভাওনা ভাগো আছে, কৰিবই যাব লাগিব। ইয়াতে আমাৰ থাকিব দুজনমান, হয়তো আমি আগতীয়াকৈ যাবগৈ লাগিব। ভাল লাগিছে আজি, মনটো শ্ৰেষ্ঠ পুৰস্কাৰ আজি আমাৰ এই মন্দিৰটোতে দুহাৰ শ্ৰেষ্ঠ দুহাৰ, দ্বিতীয় শ্ৰেষ্ঠ দুহাৰ লাভ কৰিছে। জেগাত নহ'লা কৰিলো, তাৰপিছত আমাৰ ইয়াত আমি কিবা এটা পুৰস্কাৰ বেয়া লাগে, যিহেতু ইয়াত ইয়াতো শ্ৰেষ্ঠ দল হ'বলৈ মানে আমি সক্ষম হৈছোঁ, গতিকে ভাল লাগিছে মনটো স্থানীয় জেগাত। আপোনালোকৰ আশিক এনেদৰে বৰ্তি থাকে যেন, এয়া ভাস্কৰ ভাস্কৰ মুখাত লাভ কৰিছে দেখুৱাম আৰু কি কি হয় ইয়াত, কি কি হয় আৰু বেছিকণ সময় দেখুৱাবলৈ নাপাম চাগে, আমি যাবগৈ লাগিব নাজিৰাত ভাওনাখনলৈ যাবগৈ লাগিব। আমাৰ জ্যেষ্ঠ দুজন মানে ইয়াত পুৰস্কাৰ গ্ৰহণ কৰিব, তাহলে তালে দেৰি হৈ যাব। বাকী চাই থাকক, ভাওনা ভিডিঅ' দেখুৱাম, সকলো দেখুৱাম, মজা আছে, চাই থাকিব। আমাৰ ইয়াৰ ৰাইজে পুৰা লাগি আছে দেই সকলোতে, একদম ব্যস্ত হৈ আছে এজন মেইন মানুহ, পুৰা খাই আছে। আমাৰ ইয়াৰ বাপুতি ডাঙৰতেও পুৰা খাইছে দেই। অঁ ঠিকে আছে, ঠিকে আছে, সকলোতে প্ৰাইজ ল'বলৈ আহিলে দেই। বাপুতি ডাঙৰতেও একদম ৰিজাল্ট সুন্দৰ হৈছে, ভাওনাও সুন্দৰ হৈছে, আপোনাৰ ভিডিঅ' কৰি থৈছোঁ মই, দেখুৱাম সকলোকে পিছত, একদম সুন্দৰকৈ খাই আছে। আমাৰ এইজনক নেদেখুৱালে মানে মোৰ চেনেলটো খোলাই মোৰ সাৰ্থকতা নহ'ব। তুমি এচুটীয়াকৈ দিয়া হেৰি লাগিলে তেওঁ অপনা কওক কওক, আমাৰ ৰিজাল্ট ভাল হৈছে কাৰণে একদম পুৰা দেখাব। বাকী সকলোটি বহি আছে একদম খাই খাই। অ' ভাইটি আহিলা, কোৱা কোৱা, আজি গৰু লৈছিলে কালি ন? ৰাইজসকল আহি আছো এতিয়া বৰ্তমান, আজি আপোনালোকক সুখৰ মুহূৰ্তবোৰ দেখুৱাব নোৱাৰিলো, তথাপিতো আমাৰ জ্যেষ্ঠকেইজন ৰৈ দিছে, তেওঁলোকেই আমাৰ বটা সকলো সংগ্ৰহ কৰিব। বাকী সকলোটি আহি আছে, এইফালে মেনেজাৰ মেনেজাৰ আহিছে, বাকী এইফালে সকলোটি বহি আছে, গোলা গোলা মানুহ ধৰিব নোৱাৰি, অকণমান বগা। আজি গাঁৱৰ ভাওনা আছিলে, এওঁলোকৰ গাঁৱত ভাওনা আছিলে, বাকী একো নাই, এনজয় হব, আজি ফুল ধামাকা হব, এনজয় কৰি থাকক, মজা আছে, এই আহিয়ে যায় এইটো, ঠিক আছে, আহিয়ে যায় কি হৈ হব আৰু এতিয়া। বাকী বলক ধামাকেদাৰ ব্লগ হব, চাই থাকক। এয়া আহি আহি পাই গৈছো সি নাজিৰা, নাজিৰা এতিয়া আমি নামিম আৰু, ৰাস্তাটো বহুত মানে একদম ধৰক বেয়া, মানে বহুত বোকা আছে, ট্ৰেফিক জাম হৈছে, বহুত প্ৰব্লেম হৈছে। প্ৰণয়নক অভিনন্দন জনাইছো, প্ৰণয়নে হিতাত শ্ৰেষ্ঠ পাইছে ভাওনা। বাকী খোৱা বোৱা দিয়া ৰাস্তাৰ গতি বিষম, পাইলোহি চবেই খাই লৈছে দোকানখনতে, ৰাস্তা পুৰা বৰ অৱস্থা বেয়া, তাকে টেনচন পচাই লৈছো, যাওঁ তাকে ওলাওঁগৈ, সকলোতে খাই আছে এফালে, যাওঁ দি আছে পুৰা খানা, পিছলি পিছলি যাবলগীয়া হৈছে, এনেকুৱাই ৰাস্তা বেয়া।
mau bolok. Go badi. Ahili. Oh, bol bol bahana sam. Ya mane ta pura jaun dise. Bokhonda khuase bokhonda. Mane aji bahut dino ba 5 taka rahe khai. Ha ha koyese dukana khuai. Ha. Bechi na khai 5 taka. Ha, 5 taka khai. E paido dukanote khaise. Pasto ay ade ki khoise de me yo moda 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 ye rice painter mod bohi ase re sokolri des amar poidut bhai aji makeup man ajon e okol puloke da pore sampurno dipto e gane mo nito makeup tu nije mauli hechu oi okolri bohi ase এফালে আমার সস্তয়ন এফালে আমার মেনেদা বহি আছে ব্যাগটুকে হাবটি ধরি বাৰু একো নাই সকলো আমার এফালে আকাশ বাকি সাইড রাখো ভিডিও কই দেখুয়াম মজা আছে এনজয় কই রাখো ফুল এনজয় এই গ্রামলটো মানে আহি যায় ইয়া ডেসেস পিনি রেডি হইছো আরে রাইস ফুলা বলে বাকি নেজ দালে বাকি আছে কে লগা বলে বাকি সব লগাইলি রেডি নেজাল আছে নেজালে নলে মানুবক বড় দিগদা কই থাকে মানে জায়গা তো অকমান হে হইছে মানুবক নলে দিগদা কই থাকে নেজালে আর সকল গলার হইছে বাকি ভালে আমার ম্যানেজার আর অর্পণার মধ্যে কিনু বিষয়ের কথা লাইছে না জানো পুরা একদম হাইল মজগুল ম্যানেজার কইছে এটা ভাওনা সিজন লাগে নাই হইছে ও ম্যানেজার পড়াইব তে কি কি বিভাগের সুনাম বলি কইছে ও হয় নি ও এটু বস্তু এটু বস্তু দুজনে অফার দিয়ে দেয় এজনে দিছে এজনে দিছে তো নহ ম্যানেজার মই এটা কথা কই দিউ এটু বস্তু কারণে ম্যানেজার বস্তু কারণে বহুতে এপ্লাই কইছিলে তার মাঝে বাছিছো তোমাক কিন্তু তুমি এনেকুৱা কইলেহে বেয়া লাগিব মন্দরে ম্যানেজার ম্যানেজার বাতিল কইব লৈছে ম্যানেজারৰ পদ বাৰু ভাল লাগিছে ধন্যবাদ নাই নাই বাতিল কইবই লাগিব মানে এতিয়া সিজন হ'ব जी आपको क्या लगता है आपको क्या लगता है आप मेरे साथ काम नहीं करेंगे तो मैं छड़क पा जाऊंगा अरे जाइए जाइए लाहे के होकलोटी उलाय मिली रेडी होइ से ये हमारा रामचंद्र बोला पंजीदा बाकी बोले देवाजी ये उलाय सो रेडी होइ छु अटुग्न अटुग्न जी हमारा कोकाडो भानो सब लाइले बाकी हमारा या लक्ष्मण काडो বহি আছে ওলাইছো আৰু দেই বতৰ ভাল নহয় ওলাইছো আৰু বাকী আমাৰ মহিলা সন্থা দেখুৱাওঁ আপোনালোকৰ আগত এয়া আমাৰ হিতাই অখণ্ড কৈছে নোলালৈ বুলি ভালকে ওলাবলৈকে নিদিলে ইমান নাই মানে হ'লে আমি উৰ্মিলাৰ হিচা আৰু আমাৰ লগত ঠাকুৰজনী আছে এয়াৰ যাব अरे कहना क्या चाहते हो खबर भलने অরুণোদয় সাংস্কৃতিক গোষ্ঠীর লগত উর্মিলা কইবলে আহিছো সুখী বহুত তারপর এফালে আমার বান্দর নে কি লৈছে হনুমান হনুমান বান্দর ভাল মুখা পালো কি বলে কইরে কইরে এটা ডায়লগ বুক বেলে ডায়লগ দিয়ে ভাল লাগে ভিউয়ার্স এবে কই দিয়া নরক এটা না লাগে ওলকার চ্যানেল ভাল মাইক মুখা মুখা হল লাগি ঘন্টা সন্টা সব বজাই দিব ভাল মাইকি মুহার বাকি চাই থাকক ভিডিও দেখুয়াম ভাওনা ভিডিও এনজয় কৰি থাকিব একদম মজা আছে পুরা ধামাকেদার ভ্লগ আছে বলে আহিয়ে দেয় আমার লুকুরা এয়া মায়নাদা আহিলে ভাওনা চাম বলি নমস্কার মজা না ককাইদেউ ভিডিও চাই আছে দেই স্নেহ অনুষবৃন্দ দাদা সত্য বছরীয় ঘরবাসী জীবনের অন্ত পেলায় রাজ্য শাসনের মন পাতি মেলিছে নাজান ভাই শিরপুজ্য পিতৃ দেবর মই রাজ্য শাসন করব পারিছো নে না এই সম্পূর্ণরূপে আর আজি ধর শত শত প্রজাগণের অযোধ্যার প্রথমই কৌর আজি শতর দিকে বিয়োগ করেছে
তোমার দরে কোনিছলকে রাজা হিসাবে পায় ধন্য আজি অসুদ্ধার প্রজাক কত ধন্য আমি তোমার ভক্তিগ নে কি ভাই হসা দাদা হাই আজ অযোধ্যার প্রজার মুখ নাই অলম্ব দুঃখর সে প্রজার মুখে মুখে কেবল তোমার এই গুণান হস্তে গৌরাম্বিত আমি তোমার ভাতৃগ সন্তুষ্ট হলে করে অযোধ্যার মঙ্গলে বাত কি হল ভাই কি হল তোমার দাদা ভাই হয় ভয় হরি হয় হ্যাঁ দাদা এই সব এই গৌরব আর কিমান দিন থাকিব দাদা না সব দাদা সঘনই কিয় মন কপি উঠে মন না সব দাদা মই ইয়ার কারণ অযোধ্যার বিপদ আজি নিচেই নাচাব দাদা কিব বিপদ হব এই অযোধ্যা রাজ্য এয়া একবার ওলাই গলো আর পুরা ভিডিও চিডিও দেখাও আপনার কেনকা হয়েছে কব এয়া ককাইদেউতার ঘরে বহি আছো সকল রয়ে আছে এইফালে রাতুলহঁতৰ এটা হয়ে গেল ভাইটিহঁত আছে আহিছে ভাওনা মজা আছে সকলে কৰি আছে আৰু মোৰ অকণমান পিছত আছে অকণমান দেৰি বহি লৈছোঁ সেইকাৰণে একদম ফেনৰ তলত ককাইদেউ লৈ আনিছে বোলে বহগৈ বৈ পানী চানী খাই ল'বি মই বোলো ব'লক আৰু কল চল কিবা এটা উলিয়াই দিব আৰু এই মজা প্ৰৱেশ মাৰিছে একদম বৰ ধুনীয়া কৰি আছে দেই আজি আপোনালোকে দেখিছে দুইটা ভাইটিয়ে শিশু চৰিত্ৰ চেষ্টা শিশু পাবলৈ সক্ষম হ'ল একদম ধুনীয়া কৰি আছে মজা ৰ ওলোৱাগৈ মহাকায় একদম দৈত জাৰিলে দেই ৰাইজে যি দেখিছা দেই তাৰপিছত আমাৰ এয়া জিলিকা নাই মন্দিৰ খোলা মানুহ যে আকাশ বিশ্বামিত্ৰ আজি বৌ মাৰিলো মজা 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 খুব মাৰিছে আকাৰে আজি আজি ধন্দা আজি বচন নাই আজি সঁচাকে মানুহলৈ দুখো লাগিছে বাৰু দুখ লাগিছে ন কি নাথ লাগিছে তাৰ বুলিও ন ধৰা হৈ বিয়া পতা চাৰিদিনে পাঁচদিন হৈছে গম বঙা ঘূৰিব নাপায় তেনেকে বাকী একদম ধুনীয়া মেকআপ আজি দৈত্য মেকআপ হেৰি কৰিছে মজা লাগিছে দুইজনৰ ফুলকে মজা আছে কৰিছে বাকী চাই থাকক এনেই অকণমান ফূৰ্তি ধেমালি কৰি থাকক আপোনালোকৰ লগতে আৰু এইফালে সকলো দি বহি আছে দেই মজা বাকী চাই থাকক আৰু দেখুৱাই থাকিম আপোনালোকক কেনেদৰে কি কি হয় আজি বান্দৰৰ মেকআপটো কেনেকুৱা লাগিছে কওক নিজে কৰিছোঁ অকণমান বাকী আমাৰ এয়া বৰ্তা আৰু বৰমা বুলিয়ে কৈছো মই দুইটা আজি ইয়ালৈ আমাৰ তেজৰ তেজ ভাণ্ডাৰ যি ভাণ্ডাৰটোৰ নাম লিখি আছে বৈদ্যুত পোচাক ভাণ্ডাৰ নাজিৰাৰ বাকী বৈদ্যুতক দেখুৱাইছোঁ বৈদ্যুতক চিনি পায়ে আপোনালোকে দেখিছে গ্ৰহণ বাকী চাই থাকক ভিডিঅ' দেখুৱাই থাকিম মজা আছে এইফালে দোকানত একদম আজি পূৰা খানা ওলাইছে তাকে বাটৰ হৈ ওলাই দিওঁগৈ কিবা এটা খাওঁগৈ আৰু ৰাইজে ফটো মাৰিবলৈ আহিছে বানৰৰ লগত নো কি ফটো উঠিব এয়া বান্দৰৰ লগত ফটো মাৰি টকা টুপি টকাত মাই টকাটো আৰু চাফা চাব লাগে এতিয়া বহুত চাফা চাব লাগিছে বন দৈত্য ভাগৰুৱা হৈ পৰিলে কেনেকে হ'ব এতিয়াই মৰিলো নহয় এতিয়া ভাগৰ লাগিবই কেলৈ ভাগৰ লাগিব অৱস্থা বেয়া ঘামি জামি সেইটো হয় বাৰু গৰমত ভাগৰুৱা অনুভৱ কৰে ভাল লাগিছে ৰাস্তা একদম পেট পেটিয়া বোকা
Kaya manu. Pura bikhal hamam gitu rasta ekdom pura baya. Bol bol. Abi sweater mau jalan apa sih Rupal Luki? Bhal. Bhal ke sweater bhal. Nata pura bete ke sweater bhal. Kita ekdom medin dikhe kita hukum mau. Hukuman tuh mau medin kaisam. Kita target tuh jadi sih. Sab target tuh jadi. Kita medin kaisam. Kita return tuh. Ham kalle. Sabo ke target dia sih. Rahul apa khaboran? Target koi le. Return apa khaboran deh. Sama sesta tak kau jadi food food challenge apa? Menada ya mah food challenge orang kau dah gitu deh, banyak kau dah. Adi food challenge apa? Bhai di produk kau ada sesuatu YouTube channel, kau dia produk. Mau itu YouTube creation muli. Apa kau subscribe kau di bawah? Subscribe kau di bawah, link tu description atau di mana? Enjoy kau ini lagi boh, mata.